হিমান্ত বৰা নমস্কাৰ তাৰপিছত প্ৰণৱ গগৈ নমস্কাৰ গগৈ দেউ নমস্কাৰ আৰু মনজিত মনজিত ন মনজিত বৰা নহয় হয় খুব ধুনীয়া নাম আৰু আপোনাৰ সকলোৱে এটা জোৰদাৰ হাত চাপৰি যদি তেখেতসকলক অভিনন্দন জনায় তেখেতসকলে ইমান ধুনীয়াকৈ শিকিছে সকলোৱে গুৰুজনাক এটা সেৱা এটা জনোৱা যিজন দুজন গুৰুৱে তোমাক এই বিদ্যা দিলে সকলোৰে কাৰণে এটা এটা কৃষ্ণ এটা দিয়া নমস্কাৰ